নমস্কাৰ, আজি আমি আলোচনা কৰিম সংক্ষিপ্তকৰণৰ কেইটামান কুৱেশ্যন এনচাৰ যিকেইটা ইম্পৰ্টেণ্ট হ'ব পাৰে আপোনালোকৰ বাবে। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, ধন্যবাদ। প্ৰথম কুৱেশ্যনটো চাওক, হুৰ ফুল ফৰ্ম কি, চৰি এইচ ডাব্লিউ এইচ অ'ৰ ফুল ফৰ্ম কি, ইয়াৰ উত্তৰটো হৈছে ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন। নেক্সট কুৱেশ্যনটো চাব, চি টি বি টিৰ সম্পূৰ্ণ ৰূপ কি, ইয়াৰ উত্তৰটো হৈছে কম্প্ৰিহেনচিভ টেষ্ট বেন ত্ৰিতি। এইমছ হৈছে ভাৰতৰ এক আগশাৰী প্ৰতিষ্ঠান যি দেশ সেৱা লগত জড়িত, ইয়াৰ উত্তৰটো হৈছে চিকিৎসা বিজ্ঞানৰ লগত। নেক্সট কুৱেশ্যনটো চাব, পিনৰ সম্পূৰ্ণ ৰূপ কি, ইয়াৰ উত্তৰটো হৈছে পোষ্টেল ইণ্ডেক্স নাম্বাৰ। নেক্সট কুৱেশ্যনটো চাব, আই এলৰ সম্পূৰ্ণ ৰূপ কি, ইয়াৰ উত্তৰটো হৈছে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যন। নেক্সট কুৱেশ্যনটো চাব, অ' পি ই চি হৈছে এটা আন্তৰ্জাতিক সংস্থা, ই কিহৰ লগত জড়িত, ইয়াৰ উত্তৰটো হৈছে অপশ্যন এ অইলৰ লগত, মানে তেলৰ লগত। নেক্সট কুৱেশ্যনটো চাব, ফিফা হল লগত দেশৰ লগত জড়িত আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া সংস্থা, এইটোৰ উত্তৰটো হৈছে ফুটবলৰ লগত, অপশ্যন বি ফুটবলৰ লগত। নেক্সট কুৱেশ্যনটো চাব, এন বি এ মেধা পটকাৰৰ সৈতে জড়িত এন বি এৰ সম্পূৰ্ণ ৰূপ কি, ইয়াৰ উত্তৰটো হৈছে অপশ্যন ডি নৰ্মদা বাচাও আন্দোলন। নেক্সট কুৱেশ্যনটো চাব, চেন্সেক্স পদটো দেশৰ লগত জড়িত, ইয়াৰ উত্তৰটো হৈছে ষ্টক বজাৰ, অপশ্যন এ ষ্টক মাৰ্কেট। নেক্সট কুৱেশ্যনটো চাব, এন আই এফ টি দেশৰ লগত জড়িত, ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি ফেশ্বনৰ লগত জড়িত। নেক্সট কুৱেশ্যনটো চাব, এম চি চি দেশৰ এটা বিখ্যাত ক্ৰিকেট ক্লাব, ইয়াৰ উত্তৰটো হৈছে ইংলেণ্ডৰ, অপশ্যন বি ইংলেণ্ডৰ। নেক্সট কুৱেশ্যনটো চাব, ইছৰোৰ ভাৰতৰ এক মুখ্য সংস্থা যি দেশৰ লগত জড়িত, ইয়াৰ উত্তৰটো হৈছে অপশ্যন বি মহাকাশৰ লগত জড়িত। যদি ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে চেনেলটো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব, আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ লগত জড়িত থাকক, চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ঘণ্টা বাজনটো দবাই দিয়ক। ধন্যবাদ।